অপেক্ষা মাথোঁ আৰু কিছু সময়ৰ তাৰপিছতে ভাল খবৰটো হয়তো আহিব আৰু চৰাইদেউ মহ চৰাইদেউ যি মৈদাম ক্ষেত্ৰ চৰাইদেউ মৈদাম ক্ষেত্ৰত বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি লাভৰ লাভ কৰিব বুলি আমি যিহেতু ইতিমধ্যে জানিব পাৰিছোঁ আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে ফেচবুক লাইভযোগে জনাইছোঁ বিষয়টো আৰু এই সন্দৰ্ভত যিহেতু উৎকণ্ঠিত হৈ আছে সকলো উৎফুল্লিত হৈছে জনসাধাৰণ আৰু আজি চৰাইদেউ মৈদাম ক্ষেত্ৰত ইতিমধ্যে বানপী পূজা অনুষ্ঠিত কৰিবৰ কাৰণে সাজু হৈ উঠিছে মলুমসকল আৰু ইয়াৰ স্থানীয় লোকসকল ওলাই আহিছে মৈদাম ক্ষেত্ৰলৈ আৰু এই মুহূৰ্তত বিভিন্ন লোক আহিছে বিভিন্ন দল সংগঠনৰ লোকসকল আহিছে আমি তেখেতসকলৰ পৰা মন্তব্য গ্ৰহণ কৰিম যিহেতু একৈছ জুলাইৰ পৰা অনুষ্ঠিত হৈ থকা যি বিশ্ব ঐতিহ্য সমিতি ইউনেস্কো বিশ্ব ঐতিহ্য সমিতিৰ ছয়চল্লিছ অংশক সন্মিলনখন অনুষ্ঠিত হৈ আছে আৰু সেই সন্মিলনতে ইতিমধ্যেই বিশ্বৰ বিভিন্ন দেশৰ বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰৰ তালিকাৰ কাৰণে প্ৰেৰণ কৰা মনোনয়নসমূহৰ বিষয়ে আলোচনা কৰা হৈছে আৰু এই আলোচনাত চৰাইদেউ মহো চৰাইদেউ মৈদাম ক্ষেত্ৰইও আচলতে স্থান লাভ কৰা বুলি জানিব পৰা গৈছে আৰু আজি দহ বজাৰ লগে লগেই সেই ঘোষণাটো নিশ্চিতভাৱে হ'ব আৰু সেই ঘোষণাৰ লগে লগেই আচলতে সমগ্ৰ চৰাইদেউবাসীয়ে ভাল খবৰ লাভ কৰিব আৰু তাৰ লগে লগেই কেৱল চৰাইদেউবাসীয়ে নহয় সমগ্ৰ দেশবাসীৰ কাৰণে এটা ভাল খবৰ যে ঐতিহ্যৰ শিতানত চৰাইদেউ মৈদামে বিশ্ব ঐতিহ্যৰ স্বীকৃতি লাভ কৰিব এই মুহূৰ্তত এগৰাকী স্থানীয় লোক আছে সচেতন যুগ

হয় আজি আমি বিগত বৰ্ষৰ পৰা অকল আমি বুলিয়েই নহয় সমূহ দল সংগঠনৰ লগতে সংবাদ মাধ্যমৰ বিষয়বসকলো এই ক্ষেত্ৰত প্ৰচাৰৰ ক্ষেত্ৰত যি তেওঁলোকে কষ্ট ত্যাগ কৰিলে তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে ভাৰত ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াকো ধন্যবাদ জ্ঞাপন কৰাৰ লগতে আমাৰ যিসকল স্থানীয় ৰাইজ ৰাজ্যিক পুৰাত্ব বিভাগ পুৰাত্ব বিভাগৰ আমাৰ সঞ্চালিকা দীপিৰেখা কুলি বাইদেউ উপ সঞ্চালিকা আমাৰ নৱজ্যোতি দেউৰী ডাঙৰীয়াৰ লগতে সমূহ আমাৰ যিসমূহ আমাৰ দৌল সংগঠন আছে সকলোৱে সকলো ঐকান্তিক প্ৰচেষ্টাৰ ফলত যি আজি চৰাইদেউ বিশ্ব ঐতিহ্য তালিকাত নাম অন্তৰ্ভুক্ত কৰিবলৈ গৈ আছে আমাৰ স্থানীয় স্থানীয় যুৱকসকল স্থানীয় লোকসকলৰ শ্ৰমৰ বিনিময়ত আজি গতিকে সকলোকে এই আপাহতে ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ নিশ্চিতভাৱে আচলতে ক'ব লাগিব যিহেতু দুহেজাৰ চৈধ্য চনৰ পৰাই বিশ্ব ঐতিহ্য তালিকাত অন্তৰ্ভুক্তিৰ কাৰণে এক প্ৰচেষ্টা আছিল দুহেজাৰ চৈধ্য চনত প্ৰাৰম্ভিক তালিকাত অন্তৰ্ভুক্ত হৈছিল চৰাইদেউ মৈদামৰ নাম আৰু তাৰ পৰৱৰ্তী সময়ত যিহেতু চ কেন্দ্ৰীয় চৰকাৰে বিশেষ তৎপৰতা গ্ৰহণ কৰিলে আৰু সেই তৎপৰতাৰ পিছতে আচলতে আই কমক্সৰ যি প্ৰতিনিধি আহিছিল চৰাইদেউলৈ তাৰ সেই প্ৰতিনিধিয়ে ইতিমধ্যে পৰ্যবেক্ষণ কৰি যোৱাৰ পিছত যি মনোনয়ন আছিল মনোনয়নখনৰ কে চি নৰিয়াল ডাঙৰে যি মনো দছিয়া প্ৰস্তুত কৰিছিল দোষীয়াখনো কোনো ধৰণৰ আহ নথকাৰ পৰিপ্ৰেক্ষিততে আচলতে আজি বিশ্ব ঐতিহ্যৰ স্বীকৃতি লাভৰ দিশে আগবাঢ়িছে এই মুহূৰ্তত টাইপাৰ এগৰাকী আছে কাৰ্যকৰী হ'ব কি ক'ব আপুনি হয় আমি পোনপ্ৰথমে টাই হোম যুৱৰ তৰফৰ পৰা ধন্যবাদ জনাইছোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়াক আৰু অসম চৰকাৰক তেখেতসকলৰ একান্তিক প্ৰচেষ্টাত যাতে এই অনুষ্ঠানটো আমি চৰাইদেউ বিশ্ব ঐতিহ্য খেলত যাবলৈ সক্ষম হৈছে আপোনালোকে সকলোৱে জানে যে আমি টাই হোম সংগঠনৰ আৰু স্থানীয় ৰাইজৰ এটা দীৰ্ঘদিনীয়া দাবী আছিলে যে চৰাইদেউ বিশ্ব ঐতিহ্য ক্ষেত্ৰত নিব লাগে আমি এনেও কৈ থাকোঁ যে মিছৰ প্ৰিয়ামী থৈ চৰাইদেউ মৈদাম গতিকে এই মৈদাম বিশ্ব ঐতিহ্য ক্ষেত্ৰত নিবৰ কাৰণে আমাৰ এটা দীৰ্ঘদিনীয়া দাবী আছে আৰু এই দীৰ্ঘদিনীয়া দাবীটো এটা পূৰণ কৰিবলৈ চৰকাৰে যিটো ধুনীয়া এটা প্ৰচেষ্টা চলালে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ যে বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈ চৰাইদেউ যোৱাৰ লগে লগে আপোনালোকে জানে যে অসমৰ দুটা বিশ্ব ঐতিহ্য ক্ষেত্ৰ আছে কাজিৰঙা আৰু মানস তাৰপাছতে আমি সাংস্কৃতিক ক্ষেত্ৰত আমাৰ এই চৰাইদেউ মৈদাম বিশ্বখলৈ গৈছে গতিকে ইয়াতকৈ আমাৰ আমাৰ কাৰণে গৌৰৱ বিষয় হ'ব নোৱাৰে এজন অসমীয়া বা এজন আহোম হিচাপে আমি ইয়াত গৌৰৱবোধ কৰিছোঁ যাতে চৰাইদেউ বুলি কোৱাৰ লগে লগে আমাৰ ৰাজধানীৰ কথা আহে প্ৰথম চাউলং চুকাফাৰ ৰাজধানী চাউলং চুকাফাৰ আদি কৰি বিয়াল্লিছজন চৰ্গদেউ মৈদামৰ কথা আহে গতিকে এই গোটেই বিষয়টো যাতে আমি আজি বিশ্বই জানিব যে চৰাইদেউ মৈদাম বা আহোমসকলৰ কথা বা অসমীয়াৰ কথা অসমৰ কথা আজি বিশ্বই জানিব তাতকৈ আমাৰ গৌৰৱৰ বিষয় আমি থাকিব নোৱাৰে আমি গৌৰৱবোধ কৰিছোঁ যে আমাৰ চৰাইদেউ মৈদাম আজি এই মৈদামটো ধৰি ৰখাৰ ক্ষেত্ৰত যিসকল ব্যক্তিয়ে অসুপুঘাটত ৰাস্তা ত্যাগ চিকাৰ কৰি গৈছিলে বহুতে মৃত্যুবৰণৰ কৰিছিলে এই মৈদামসমূহ ধৰি ৰখা স্বাৰ্থত গতিকে সেইখিনকো আজি আমি তেখেতসকলৰ আত্মাই যাতে শান্তি তাৰ কাৰণে আমি প্ৰাৰ্থনা জনাইছোঁ যে অনাগত ভৱিষ্যতত যাতে চৰাইদেউ মৈদাম ক্ষেত্ৰ বিশ্বদ্যসকল যোৱাৰ লগে লগে যাতে সামগ্ৰিক আন্তঃগাঁথনিখিনি চৰকাৰ যাতে নিৰ্মাণ কৰে ইয়াত যাতে পৰ্যটক আহিব পাৰে পৰ্যটকে চাব পাৰে বিদেশী পৰ্যটকসকল আহিব পাৰে তাৰ যাতে সু ব্যৱস্থা কৰি দিয়ে তাৰ কাৰণে আমি অসম চৰকাৰক আমি আহ্বান জনাইছোঁ নিশ্চিতভাৱে চৰাইদেউ মৈদাম কেৱল অসমৰে গৌৰৱ চৰাইদেউৰ গৌৰৱ নহয় কেৱল অসমৰে গৌৰৱ নহয় চৰাইদেউ মৈদাম ক্ষেত্ৰ গৌৰৱ হয় ভাৰতবৰ্ষৰ আৰু গৌৰৱময় যি ইতিহাস আছিল আহোম ৰাজত্ব ছশ বছৰীয়া ইতিহাস সেই ইতিহাসৰ এই ধ্বজাবাহক চৰাইদেউ মৈদাম ক্ষেত্ৰৰ যিহেতু বিশ্ব ঐতিহ্য ক্ষেত্ৰত স্বীকৃতি লাভৰ দিশে আগবাঢ়িছে এই মুহূৰ্তত মলোমসকলে এনেদৰে তেখেতসকলক কামসমূহ আগবঢ়াই আছে আৰু কিছু সময়ৰ পিছতে যিহেতু বানফী অনুষ্ঠিত হ'ব বানফী অনুষ্ঠিত কৰা পাকখনত তেখেতসকলে সম্পূৰ্ণ ৰীতি নীতি অনুসৰি যিসমূহ আচলতে ইয়াত সামগ্ৰী দৰকাৰ হ'ব নৈবেদ্যৰ কাৰণে যিখিনি আচলতে দৰকাৰ হ'বসমূহ এইবিলাক আচলতে প্ৰস্তুত কৰি থকা দেখা পোৱা গৈছে এনেদৰে মলোমসকল আছে আৰু সেই মুহূৰ্তত আটাচোৰে কেন্দ্ৰীয় যি সাধাৰণ সম্পাদক আছে দিগন্ত চাংমাই তেখেতৰ পৰা মন্তব্য গ্ৰহণ কৰিম কি ক'ব যিহেতু আপোনালোকে দীৰ্ঘদিনা এটা প্ৰচেষ্টা চৰাইদেউ মৈদাম ক্ষেত্ৰৰ উন্নয়নৰ কাৰণে বা চৰাইদেউ মৈদাম ক্ষেত্ৰত বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰৰ আচলতে স্বীকৃতি দিবৰ কাৰণে আপোনালোকে দাবী জনাই আহিছিল তাৰ পিছতে যি এটা ভাল দিন আহি পৰিছে কি ক'ব হয় আচলতে অতি গৌৰৱ কথা আজি চৰাইদেউ বিশ্ব ঐতিহাসিক ক্ষেত্ৰ হ'বলৈ গৈ আছে কিছু সময় পাছতে চৰাইদেউ মৈদাম ক্ষেত্ৰ বিশ্ব ঐতিহাসিক ক্ষেত্ৰ হিচাপত ঘোষণা হ'ব সেয়েহে আমি পোনপ্ৰথমে আমি অসম চৰকাৰৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তথা ভাৰত চৰকাৰৰ প্ৰধানমন্ত্ৰী আমাৰ মোদী ডাঙৰীয়াকে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ কাৰণ কেলৈ অসমৰ যি বিশ্ব ঐতিহাসিক ক্ষেত্ৰৰ কাৰণে চৰাইদেউ মৈদাম আচলতে ইউনেস্ক'লৈ প্ৰেৰণ কৰিছিল আৰু গোটেই ভাৰতবৰ্ষই এটাই আচলতে ঐতিহাসিক ক্ষেত্ৰ তেওঁলোকে প্ৰেৰণ কৰিছিল এয়া হৈছে চৰাইদেউ মৈদাম সেইটো কাৰণে চৰাইদেউ মৈদামে আজি বিশ্ব ঐতিহাসিক ক্ষেত্ৰ হিচাপত ঘোষণা হ'ব সেইটো কাৰণে আমি চৰাইদেউবাসী তথা অসমবাসী তথা ভাৰতবাসীয়ে সকলোৱে আদি আচলতে এই দিনটোৰ কাৰণে আগ্ৰহে বাট চাইছিলোঁ আমাৰ এই দাবীটো আচলতে দীঘলীয়া দাবী আছিল এই দাবীটো আজি পূৰণ হ'বলৈ গৈছে সেইটো কাৰণে অতি আমি আনন্দিত বুলি আমি ক'ব লাগিব নিশ্চিতভাৱে সকলোৱে উৎফুল্লিত হৈছে সকলোৱে আনন্দিত হৈছে আচলতে এটা কথাই ক'ব লাগিব এই স্বীকৃতিৰ জৰিয়তে আহোম সভ্যতাই পুনৰ উত্থান লাভ কৰিব আহোম সভ্যতাই বিশ্ব দৰবাৰত পুনৰবাৰ জি উঠিবৰ কাৰণে সক্ষম হ'ব আহোম সভ্যতাই আচলতে বিশ্ব দৰবাৰত নিজাকে প্ৰতিষ্ঠা কৰিবৰ কাৰণে সক্ষম হ'ব বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি tipo a lo que lo que...